নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আৰু এটা নতুন ভিডিঅ'লৈ। চ' আজি ভিডিঅ'টোত আমি মণিৰাম দেৱানৰ ৰচনাৰ বিষয়ে জানিম। চ' প্ৰথমতে আৰম্ভণি, মণিৰাম দেৱান অসম বুৰঞ্জীৰ এটা অতি পৰিচিত নাম। চিপাহী বিদ্ৰোহ অৰ্থাৎ 1857 চনৰ বিদ্ৰোহত অসমৰ প্ৰথম শ্বহীদ আছিল মণিৰাম দেৱান। আহোম ৰাজবিষয়াৰ পৰা ব্ৰিটিছৰ বিষয়া হোৱা শিক্ষিত মণিৰাম দেৱানেই অসমৰ প্ৰথমজন অসমীয়া ব্যক্তি হিচাপে চাহ খেতি আৰম্ভ কৰি অসমৰ প্ৰথমজন উদ্যোগপতি হিচাপে পৰিগণিত হৈছিল। তাৰপিছত আমি জানিম মণিৰাম দেৱানৰ জন্ম। মণিৰাম দেৱানৰ জন্ম হৈছিল 1806 চনৰ 27 এপ্ৰিলত ঐতিহাসিক শিৱসাগৰ জিলাৰ চাৰিঙত। মণিৰাম দেৱানৰ পিতৃৰ নাম আছিল ৰামদত্ত দোলাকাষৰীয়া বৰুৱা আৰু মাতৃৰ নাম আছিল কৌশল্য। মণিৰাম দেৱানৰ পিতৃ আছিল আহোম স্বৰ্গদেউ কমলেশ্বৰ সিংহৰ দোলাকাষৰীয়া বৰুৱা। মণিৰাম দেৱানৰ পূৰ্বপুৰুষসকলৰ অত্যন্ত সম্ভ্ৰান্ত আছিল। মণিৰাম দেৱানৰ সম্পূৰ্ণ নাম আছিল মণিৰাম দত্ত বৰভাণ্ডাৰ বৰুৱা দেৱান। তাৰপিছত আমি মণিৰাম দেৱানৰ শিক্ষাৰ বিষয়ে জানিম। চ' মণিৰাম দেৱানৰ জন্মৰ কিছুকাল পাছতেই মানে অসম আক্ৰমণ কৰে। মানৰ অসম আক্ৰমণৰ পৰিপ্ৰেক্ষিতত নিজৰ প্ৰাণ ৰক্ষা কৰিবলৈ স্বৰ্গদেউ পুৰনন্দৰ সিংহৰ লগত মণিৰাম দেৱানৰ পিতৃ ৰামদত্ত পৰিয়ালসহ বংগদেশৰ চিলমাৰিলৈ পলাই গৈছিল। মণিৰাম দেৱানৰ শৈক্ষিক জীৱনৰ বংগদেশৰ চিলমাৰিতে আৰম্ভ হয়। তাত তেওঁক নৱদ্বীপৰ ঘৰুৱা শিক্ষকে শিক্ষাদান কৰিছিল। তাত প্ৰাৰম্ভিক শিক্ষা লাভ কৰাৰ পাছত তেওঁৰ পৰিয়ালটো গোৱালপাৰালৈ উঠি আহে আৰু তাতেই তেখেত পৰৱৰ্তী পৰ্যায়ৰ শিক্ষা লাভ কৰে। মণিৰাম দেৱানৰ ভূগোল, বুৰঞ্জী, অৰ্থনীতি, ৰাজনীতি আদি প্ৰায় সকলো বিষয়তে পাৰ্গত হৈ উঠে আৰু তেওঁৰ ওপৰত ব্ৰিটিছৰ সুদৃষ্টি পৰে। ব্ৰিটিছ প্ৰশাসনৰ তলত মণিৰাম দেৱানৰ কৰ্মজীৱন। মণিৰাম দেৱানৰ কাৰ্যদক্ষতা দেখি উজনি অসমৰ পলিটিকেল এজেণ্ট কেপ্টেইন নিউভিলে 1828 চনত মণিৰাম দেৱানক উজনি অসমৰ চিৰস্তাদাৰ তহচিলদাৰ পদত নিযুক্তি দিয়ে। চিৰস্তাদাৰ তহচিলদাৰ পদত তেওঁ যথেষ্ট পাৰদৰ্শিতা প্ৰদৰ্শন কৰিছিল। তেওঁ ৰাজহ সংগ্ৰহৰ বাবে নতুন পদ্ধতিৰ প্ৰৱৰ্তন কৰিছিল আৰু তেওঁৰ এই নীতিসমূহৰ বাবেই উজনি অসমৰ ৰাজহ 1828 চনত 38,837 টকাৰ পৰা 1829-30 চনত প্ৰায় 1,00,000 টকালৈ বৃদ্ধি কৰিছিল। এই কাৰ্যৰ বাবে মণিৰাম দেৱানে ব্ৰিটিছ চৰকাৰৰ প্ৰশংসা বুটলিবলৈ সক্ষম হৈছিল। সেই সময়ত পিয়লি ফুকন, গোমধৰ কোঁৱৰ আদি অসমপ্ৰেমী যুৱকে কৰা বিদ্ৰোহক মণিৰাম দেৱানে ঘৃণা কৰিছিল আৰু বিদ্ৰোহীসকলক কঠোৰৰ পৰা কঠোৰতম শাস্তি হ'ব লাগে বুলি ব্ৰিটিছক কৈছিল। অসম চাহ কোম্পানীৰ অধীনত মণিৰাম দেৱানৰ কৰ্মজীৱন। মণিৰাম দেৱানক ব্ৰিটিছে 1839 চনৰ 1 জুনত অসম চাহ কোম্পানীত দেৱানৰূপে নিযুক্তি প্ৰদান কৰিলে। সেই সময়ত তেওঁৰ বেতন আছিল 600 টকা। মণিৰাম দেৱানৰ নেতৃত্বত অসম চাহ কোম্পানীয়ে দ্ৰুতগতিৰে উন্নতি কৰিলে। তাৰ কাৰণ আছিল মণিৰাম দেৱানৰ স্থানীয় পৰিস্থিতিৰ বিষয়ে গভীৰ জ্ঞান আৰু অভিজ্ঞতা। তেওঁ অসম চাহ কোম্পানীৰ বাগান দুগুণলৈ বৃদ্ধি কৰিলে, কিন্তু ক্ৰমান্বয়ে ইংৰাজ চাহাবসকলৰ উদ্ভণ্ডালি আৰু মতালিত তেওঁ অতিষ্ঠ হৈ পৰিছিল আৰু লগতে 1844 চনত অসম চাহ কোম্পানীত দ্বিতীয়জন দেৱান নিযুক্তি দি তেওঁৰ পদমৰ্যাদাৰ লগতে দৰমহাও 200 টকালৈ হ্ৰাস কৰিছিল। এইবোৰ কাৰণত মণিৰাম দেৱানো অসন্তুষ্ট হ'ল আৰু 1845 চনত অসম চাহ কোম্পানীত দেৱান পদৰ পৰা পদত্যাগ কৰিলে। তাৰপিছত আমি জানিম মণিৰাম দেৱানৰ মৃত্যু। চ' 1858 চনৰ 26 ফেব্ৰুৱাৰীত যোৰহাট নগৰত তেওঁক ইংৰাজ চৰকাৰে ফাঁচি দি হত্যা কৰে। চ' গাইজ, আজি ভিডিঅ'টোত এইখিনি। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে। ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ।